কিষ্টোন হ্যাবিট, নিজকে সলনি করার সহজ উপায়। ধরি লোক আপনি আগতক এতিয়া কাপড় কানি ভালদরে পিন্ধা করলে, সাফা ধুনিয়া আপনার লগত মিলা প্রফেশনাল লেখা কাপড় কানি পিন্ধা আরম্ভ করলে, ফলত আপনার মনটো ভাল লাগি থাকা হল, অলপ হলেও আপনার সেলফ ইমেজটো আগতক ভাল হল আর ই আপনার আত্মসম্মান বৃদ্ধি করলে। রেস্টুরেন্টলৈ যাওঁতে আপোনাক তার মানুহে স্যার বা ম্যাডাম বুলি মাতিলে, আপোনাৰ আত্মবিশ্বাস অলপ বাঢ়িলে আর সেয়া আপোনার খোঁজ আর কামত প্রকাশ পাব ধরলে। এনে হলে কেনে লাগিব, ভাল নালাগিবনে? লাগিব। আর আপুনি এনেকুৱা মাত্র এটা অভ্যাস সলনি করে করিব পারে, সেয়াই হল কিষ্টোন হ্যাবিট বা কিষ্টোন অভ্যাস। কিষ্টোন হ্যাবিট হল সেই সৰু সৰু সাল সলনিবোৰ যিবোৰ আপুনি নিজৰ জীৱনত ব্যৱহাৰ কৰিলে নিজে নিজে এইবোৰ জীৱনৰ আন অংশলৈও বিয়পি যায়। এই অভ্যাসবোৰে এক ডমিনো এফেক্টো সৃষ্টি কৰে, যাৰ ফলত নতুন নতুন কাম, ব্যৱহাৰ আৰু অভ্যাসৰ সৃষ্টি হয়। চাৰ্লছ ডুহিক নামৰ লেখকজনে নিজৰ কিতাপ পাৱাৰ অফ হ্যাবিট তাত এই কিষ্টোন হ্যাবিটৰ কথাবোৰ ভালদৰে বৰ্ণনা কৰিছে। এইবোৰৰ আপোনাক কি প্ৰয়োজন? আপুনি সফল হ'ব বিচাৰিলে বা নিজৰ বাবে ভাল জীৱন এটা সৃষ্টি কৰিব বিচাৰিলে, মুঠতে আপুনি বিচৰা ফলাফলবোৰ লাভ কৰিবলৈ এই অভ্যাসবোৰে আপোনাক সহায় কৰিব পাৰে। আপুনি আপোনাৰ সকলোবোৰ লক্ষ্য একেলগে লাভ কৰিবলৈ চেষ্টা কৰিলে ই আপোনাৰ বাবে নানা সমস্যাৰ সৃষ্টি কৰিব পাৰে। কিন্তু আপুনি যদি আপোনাৰ বাবে প্ৰয়োজনীয় কিষ্টোন অভ্যাসবোৰ সৃষ্টি কৰি ল'ব পাৰে, তেতিয়া এই কিষ্টোন হ্যাবিটবোৰে নিজে নিজে আপোনাৰ লক্ষ্যবোৰ লাভ কৰাত সহায় কৰিব। কিষ্টোন হ্যাবিটবোৰে আপোনাৰ সেলফ ইমেজটো সলনি কৰিব পাৰে। আপুনি এনে অভ্যাসবোৰ আৰম্ভ কৰাৰ বাবে আৰু নিয়মীয়াকৈ অনুসৰণ কৰাৰ বাবে নিজকে আগতকৈ বেছি ভাল ৰূপত দেখা পায় আৰু নিজকে বেছি ভাল পাবলৈ আৰম্ভ কৰে। আপুনি হয়তো তেনে কিছুমান কিষ্টোন অভ্যাস গম নোপোৱাকৈ ইতিমধ্যে কৰি আছে। এনে কিষ্টোন হ্যাবিটবোৰে আপোনাক আৰু অলপো অতিৰিক্ত চেষ্টা নকৰাকৈ আন ব্যৱহাৰো সলনি কৰাত সহায় কৰিব। লেখক ডুহিগে কোৱা মতে সফলতাৰ বাবে উইল পাৱাৰ বা ইচ্ছা শক্তি আটাইতকৈ গুৰুত্বপূৰ্ণ কিষ্টোন হ্যাবিট। আপুনি যদি নিয়মানুৱৰ্তিতা মানি চলিব পাৰে, তেতিয়াহ'লে ই আন বহু ভাল অভ্যাস অনায়াসে গঢ়াত আপোনাক সহায় কৰিব। তেতিয়া আপুনি আপোনাৰ বাবে আটাইতকৈ যি ভাল তাকে কৰিব, যদিও ই আটাইতকৈ সহজ পচন্দটো নহ'বও পাৰে। কিষ্টোন হ্যাবিটবোৰে একোটা চেইন ৰিয়েকশ্যন আৰম্ভ কৰে। এটা ভাল অভ্যাস আৰম্ভ কৰাৰ লগে লগে ই আন ধৰণৰ কিছুমান ভাল অভ্যাসৰ সৃষ্টি কৰে। ই ডমিনো এফেক্টটোৰ নিচিনাকৈ কাম কৰে। আপুনি এটা ডাঙৰ ডমিনো বগৰাই দিলে, যিদৰে সেই ডমিনোটোৱে আন বহু ডমিনো ইটোৰ পিছত সিটোকৈ বগৰাই যায়, তেনেদৰে এটা কিষ্টোন অভ্যাসে আন বহু অভ্যাসৰ আৰম্ভণি কৰিব পাৰে। আটাইতকৈ গুৰুত্বপূৰ্ণ কিষ্টোন হ্যাবিটটো কি? ইচ্ছা শক্তি বঢ়োৱা। লেখক দুহিগৰ মতে বহু গৱেষণাত পোৱা গৈছে যে ব্যক্তি এজনৰ সফলতাৰ বাবে উইল পাৱাৰ বা ইচ্ছা শক্তি হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ কিষ্টোন হ্যাবিট। স্বনিয়ন্ত্ৰণ বা নিয়মানুৱৰ্তিতা এইবাবে খুব প্ৰয়োজনীয়, কিন্তু ইয়াক জুখিব কেনেদৰে? এটা ৰুমত যদি আপোনাক বহুৱাই সন্মুখত এটা খাই ভাল লগা কিন্তু স্বাস্থ্যৰ বাবে সিমান ভাল নোহোৱা বাৰ্গাৰ, ফ্ৰাই বা তেনে কিবা এটা জাংক ফুড দিয়া হয়, আৰু আনহাতে স্বাস্থ্যৰ বাবে ভাল কিন্তু খাবলৈ ইমান ভাল নলগা বস্তু এটা দিয়া হয়, তেনেহ'লে আপুনি কোনটো লৈ খাব সেয়া চাই আপোনাৰ ইচ্ছা শক্তি কিমান সেয়া বুজি পাব পাৰে। আপুনি যদি জাংক ফুডটো বাছি লয়, তেতিয়াহ'লে হয়তো আপোনাৰ ইচ্ছা শক্তি ইমান দৃঢ় নহয়, ইমান ভাল নহয়। 2005 চনত ইউনিভাৰ্চিটি অৱ পেঞ্চিলভেনিয়াত কৰা এক গৱেষণা অনুসৰি যিসকল ছাত্ৰ ছাত্ৰীৰ স্বনিয়মানুৱৰ্তিতা বেছি, ছেল্ফ ডিচিপ্লিন বেছি, তেওঁলোকে বেছি IQ থকা ছাত্ৰ ছাত্ৰীতকৈ বেছি ভাল ফল প্ৰদৰ্শন কৰিব পাৰে। ছেল্ফ ডিচিপ্লিন আৰু ইচ্ছা শক্তি বেছি থকা ছাত্ৰ ছাত্ৰীয়ে TV কমকৈ চায়, নিজৰ কামবোৰ কৰে আৰু স্কুল কমকৈ ক্ষতি কৰে। আপোনাৰ ইচ্ছা শক্তি কম বাবে যদি আপুনি নিয়মীয়াকৈ এক্সাৰচাইজ কৰিব পৰা নাই, ওজন কমাব পৰা নাই, মিঠা খোৱাটো কমাব পৰা নাই, ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি থাকিব পৰা নাই,
আজিৰ কাম আজি কৰিব পৰা নাই তেনেহলে ইচ্ছা শক্তি বৃদ্ধি কৰাৰ লগে লগে এনেবোৰ অভ্যাস আৰম্ভ কৰাত আৰু তেনে বিচৰা ফলাফলবোৰ লাভ কৰাত সহজ নহ'বনে? কেনেদৰে বিচাৰি পাব আপোনাৰ কিষ্টন হেবিট? আপুনি যদি ইতিমধ্যে কিছুমান কিষ্টন হেবিট অনুসৰণ কৰি আছে সেই আপুনি কেনেদৰে গম পাব? বা যদি কিছুমান কিষ্টন হেবিট বিচাৰি উলিয়াব খোজে তেতিয়া সেয়া কেনেদৰে কৰিব পাৰিব? কিষ্টন হেবিটবোৰৰ কিছুমান বৈশিষ্ট্য থাকে। বৈশিষ্ট্য নম্বৰ এক, কিষ্টন হেবিটবোৰে নতুন অভ্যাস আৰম্ভ কৰাত সহায় কৰে। বৈশিষ্ট্য দুই, এইবোৰ সৰু সৰু কিছুমান অভ্যাস যিয়ে আপোনাৰ আত্মবিশ্বাস বঢ়ায় কিন্তু আপোনাৰ ওপৰত বেছি বোজা জাপি নিদিয়ে। বৈশিষ্ট্য তিনি, কিষ্টন হেবিটবোৰে পজিটিভ ব্যৱহাৰক আসক্তিজনক কৰি তোলে, অৰ্থাৎ এডিক্টিভ কৰি তোলে। গতিকে আপুনি যদি আপোনাৰ ক্ষেত্ৰত এই কিষ্টন হেবিটটো বিচাৰি উলিয়াব পাৰে তেতিয়া আপুনি জীৱনত বিচৰা ফলাফল পাবলৈ, বিচৰা জীৱনটো সৃষ্টি কৰিবলৈ আপুনি বহুকেইটা অভ্যাস সলনি কৰিব নালাগে বা গঢ়িব নালাগে। এটা কিষ্টন অভ্যাস গঢ়িলেই ই আনবোৰ তেনে প্ৰয়োজনীয় অভ্যাস গঢ়াত আপোনাক সহায় কৰিব। ই এক গুলিত দুই চিকাৰ বা এক গুলিত কেইবাটাও চিকাৰ কৰাৰ নিচিনা কথা। এনে কিছুমান প্ৰয়োজনীয় কিষ্টন হেবিট গঢ়া আৰম্ভ কৰক। যদি এনে কিছুমান অভ্যাস ইতিমধ্যে আপোনাৰ আছে তেনেহ'লে সেইবোৰ আৰু শক্তিশালী কৰাত, মজবুত কৰা কামত আৰম্ভ কৰক। আপোনাৰ জীৱনটো নিজে নিজে বিভিন্ন দিশত আগতকৈ বহুত ভাল হ'বলৈ আৰম্ভ কৰক।